নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰা আৰু ইহঁতৰ বয়স হৈছে 100 দিন। আমি ব্ৰুডিং ৰুমত সৰ্বমুঠ 246টা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ আৰু তেতিয়াৰ পৰা এতিয়ালৈ কেইটা কুকুৰাৰ মৃত্যু হ'ল আৰু আমাৰ লগত বৰ্তমানে যিখিনি কুকুৰা আছে সিহঁতে কিমান দানা খালে 100 দিনলৈকে আৰু লগতে 100 দিনত সিহঁতৰ ওজন কিমান হয় সেই বিষয়ে এতিয়া আমি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম আৰু জনাম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়া আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। আমি যেহেতু ব্ৰুডিং ৰুমত সৰ্বমুঠ 246টা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ আৰু লোকেল কুকুৰাৰ পোৱালিবোৰক সাধাৰণতে ব্ৰুডিং অৱস্থাতে ভালকৈ চোৱা চিতা কৰিব লাগে আৰু যদি আমি সিহঁতক ব্ৰুডিং অৱস্থাত ভালকৈ চোৱা চিতা কৰোঁ ভালকৈ তাপমান মেইনটেইন কৰি যদি আমি সিহঁতক ব্ৰুডিং কৰোঁ তেনেহ'লে ডাঙৰ হ'লে সিহঁতৰ বেছিকৈ মৃত্যু হোৱা দেখিবলৈ পোৱা নাযায়। আৰু আমি যেতিয়া ইহঁতক ব্ৰুডিং কৰি আছিলোঁ মানে ইহঁতবোৰ যেতিয়া সৰু আছিল তেতিয়া আমি ইহঁতক যেতিয়া ব্ৰুডিং কৰি আছিলোঁ তেতিয়া আমাৰ প্ৰায় 10টামান পোৱালিৰ মৃত্যু হৈছিল আৰু ইহঁতবোৰ যেতিয়া ডাঙৰ হ'ল ইহঁতৰ ওজন যেতিয়া 150 পৰা 200 গ্ৰাম হ'ব ধৰিলে তাৰ পিছৰ পৰা এটাও কুকুৰাৰ মৃত্যু হোৱা নাই আৰু আমাৰ লগত এতিয়া 234টা লোকেল কুকুৰা আছে। আমি লোকেল কুকুৰাৰ পোৱালিবোৰক কোনো ধৰণৰ প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিয়া নাছিলোঁ। আমি লোকেল কুকুৰাৰ পোৱালিবোৰক প্ৰথম দিনাখন কেৱল খুদি চাউল খাবলৈ দিছিলোঁ। দ্বিতীয় নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি লোকেল কুকুৰাৰ পোৱালিবোৰক 50% খুদি চাউল আৰু 50% ষ্টাৰ্টাৰ দানা মিহলি কৰি খাবলৈ দিছিলোঁ আৰু দ্বিতীয় নম্বৰ দিনাখনৰ সন্ধিয়া সময়ৰ পৰা 2 মাহ পৰ্যন্ত আমি ইহঁতক কেৱল ষ্টাৰ্টাৰ দানা খাবলৈ দিছিলোঁ আৰু ইহঁতৰ বয়স যেতিয়া 2 মাহ পাৰ হৈছিল তাৰ পাছৰ পৰা আমি ইহঁতক অলপ ধানো খাবলৈ শিকাইছিলোঁ আৰু যেতিয়া ইহঁতৰ বয়স ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে তেতিয়া আমি ইহঁতক অলপ বেছিকৈ ধান দিব ধৰিলোঁ আৰু ধানৰ লগত আমি ইহঁতক ষ্টাৰ্টাৰ দানা মিহলি কৰি এতিয়াও খাবলৈ দি আছোঁ। আৰু এই 234টা লোকেল কুকুৰাই 1ৰ পৰা 100 নম্বৰ দিনাখনলৈকে সৰ্বমুঠ 565 কেজিমান ষ্টাৰ্টাৰ দানা খালে আৰু সৰ্বমুঠ 80 কেজিমান ধান খালে আৰু ইয়াৰ উপৰিও আমি এই কুকুৰাবোৰক এতিয়ালৈ 4টা ভেকচিন দিলোঁ। 6 নম্বৰ দিনত আমি ইহঁতক F1 ভেকচিন দিছিলোঁ, 13 নম্বৰ দিনত ইহঁতক আমি IBD ভেকচিন দিছিলোঁ, 21 নম্বৰ দিনত ইহঁতক আমি F1ৰ বুষ্টাৰ ড'জ দিছিলোঁ আৰু 28 দিনত IBDৰ বুষ্টাৰ ড'জ দিছিলোঁ আৰু ইয়াৰ উপৰিও ইহঁতক আমি মাজে মাজে ভিটামিন আৰু কেলছিয়ামো খাবলৈ দিওঁ আৰু ইহঁতক এনেকৈ পোহপাল দিয়াৰ পাছত 100 দিনত ইহঁতৰ ওজন কিমান হয় সেইটো এতিয়া আমি আপোনালোকক দেখুৱাম। আমি 4টা কুকুৰাক ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম আৰু আপোনালোকে দেখিবলৈ পাইছে আমি 4টা কুকুৰা ধৰি ল'লোঁ। ইয়াতে 2টা মতা কুকুৰা আছে আৰু 2জনী মাইকী কুকুৰা আছে আৰু এতিয়া আমি ইহঁতক ওজন কৰিম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এই 4টা লোকেল কুকুৰাৰ ওজন ইয়াতে দেখুৱাইছে 3 কেজি 470 গ্ৰাম। 4টা লোকেল কুকুৰাৰ ওজন 100 দিনত কিমান দেখুৱাইছে 3 কেজি 470 গ্ৰাম। যদি 4টা লোকেল কুকুৰাৰ ওজন 3 কেজি 470 গ্ৰাম হয় তেনেহ'লে সেই হিচাপে গড় ওজন কিমান হ'ব 867 গ্ৰাম। মানে 100 দিনত এটা লোকেল কুকুৰাৰ ওজন কিমান আহিছে 867 গ্ৰাম। বন্ধু বান্ধৱীসকল এই লোকেল কুকুৰাবোৰে এতিয়ালৈ যিমানখিনি দানা খালে সেই হিচাপে ইহঁতৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।